মোক ক'লে হাত ওপৰ কৰিবলৈ হাতখন মই ওপৰ কৰি দিলোঁ তাৰপিছত মোক ধৰি আনিলে প্ৰথম মোকেই ধৰিলে কলাৰত ধৰি টানি আনিলে এজনে আনি পেলাই আঁঠু কাঢ়িবলৈ ক'লে আঁঠু কাঢ়িলে তেওঁলোককো নামি আহিবলৈ ক'লে ওপৰৰ পৰা তেওঁলোক নামি আহিলে ওপৰৰ পৰা নামি অহাৰ পিছত চবকে লাইন পাতি আঁঠু কৰালে আমি চিন্তন আঠজন মানুহ আছিলোঁ আঠজন তাৰপিছত ছিকিউৰিটি দুজনক ধৰি আনিলে ড্ৰাইভাৰজনক আনিলে আনি চবকে আঁঠু কৰালে মোবাইলকেইটা কাঢ়ি ল'লে কাঢ়ি লোৱাৰ পিছত তেওঁলোকে ক'লে যে এতিয়া বাকী সুধিছে আৰু বাকীৰ নন আছে মানে নন আছামিজ কোন আছে প্ৰথম হিন্দী খাতে হিন্দীতে কৈছিলে নন আছামিজ কোন আছে সুধিছে তাৰপিছত আমি কৈছোঁ এইটো নন আছামিজ কোনো নাই প্ৰথমতে হিন্দীত কৈ আছে তাৰপিছত অসমীয়া যেতিয়া কৈছে যে তহঁতি গোটেইকেইটা অসমীয়া নেকি তাৰ নামকেইটা সুধিলেও তেহেঁতে বিশ্বাস কৰিছে তাৰপিছত কৈছে আমাৰ আমাৰ লগত তিনিজন যাব লাগিব তহঁতি এম্বুলেঞ্চখন ল'লে আৰু ড্ৰাইভাৰজন ল'লে তিনিজন যাব লাগিব তহঁতি গাড়ী আমাক তাত নমাই গাড়ীখন লৈ তহঁতি তিনিজন গুচি আহিলি তাৰপিছত এনেকৈ কৈ আমাক লৈ গ'ল লৈ গৈ আপোনাৰ একজেক্ট মই নামটো নাজানো চৰাইদেউ ওচৰত লেফ্ট চাইডৰ ৰাস্তাটো সোমাই গৈছোঁ তাত গৈ লাষ্ট এটা পইণ্টত গাড়ীখন ৰখালে মানে তাৰপৰা গাড়ীখন আগত নাযায় সৰু ৰাস্তাটো তাত আমাক নমাই অলৰেডি মোবাইলকেইটা গোটেইকেইটা লৈ লৈছে সিহঁতে লৈ তাৰপৰা মোবাইলকেইটা পাঁচটা মোবাইল ল'লে চাগে বাকীকেইটা পৰি গ'ল গাড়ীতে তাৰপিছত আমাক গোটেইকেইটাকে লৈ গুচি গ'ল এটা পাহাৰ ক্ৰছ কৰি বাগান আছিলে বাগানৰ পাহাৰ ক্ৰছ কৰি মানে সিহঁতৰ এটা তেওঁলোকৰ আৰু বাকীকেই তাত পাঁচজন লগ পালে প্ৰায় সেইকেইজনে আমাক লৈ গ'ল এনেকৈ আৰু খোজকঢ়াই লৈ গ'ল আৰু খোজকঢ়াই নি আপোনাৰ এনেকৈ নিয়ে লাষ্ট যোৱাকালি ঘটনাটো গম পাইছে আৰু সেইদিনটো কি ঘটিছিলে আচলতে শনিবাৰ দিনটো কি ঘটিছিল নিশা ৰাস্তাটো পাৰ হ'বলৈ চাগে তেনেকুৱাতে অপজিট ডাইৰেকশ্যনত হেৰি আছিলে মিলিটাৰী ফৰ্চখিনি আছিলে তাৰপৰা ইহঁতিও তাৰমানে চাইছিলে ৰাস্তাটো খালী আছে যদি পাৰ হ'বলৈ খুব চুপচাপ পাৰ হ'ব বিচাৰিছিলে কিন্তু তেতিয়া কি হ'ল তেতিয়া ফায়াৰিং কৰিলে অপা হেৰি ফল পৰা মিলিটাৰী ফল পৰা ইহঁতিও ৰিটেলিয়েট কৰিলে তেনেকুৱাতে এটা বৰ কেঅ' চিটুৱেশ্যন ক্ৰিয়েট হ'ল চব তাৰমানে খেলি মেলি হৈ গ'ল যোন যেনেকৈ আহিছিলে তো মই ফাৰ্ষ্টতে ছাইডৰ এনেকুৱা হেৰি গ্ৰাছ আছিলে হ'ব গ্ৰাছ হ'বৰ মাজত জাপ মাৰি পেলাই তাতে তাৰমানে নিজকে ছেফলি অলপ তাতে সোমাই আছিলোঁ উকা চোকা অলপ কণ্ট্ৰলত লৈ পেলাই তাৰমানে ঢাকি মেলি লৈ পেলাই একদম মুভমেণ্ট নকৰাকৈ তাতে সোমাই আছিলোঁ তাতে চিটুৱেশ্যনটো অলপ ক্লাম হওক আৰু অলপ ঠাণ্ডা হওক তেনেকৈ থাকিলোঁ পাছত ইও আছিল হ'বপাই হ'লেও সি তেনেকৈ জঁপিয়ালে তাৰপিছত তাহাঁতি ৰিটেলিয়েট কৰি কৰি পিছলৈ গুচি গ'ল হ'বপাই কি হ'ল মই দেখা নাই ই ই কিবা কৰিছে মই নাজানো তেতিয়া আছিলে মোৰ পিছতে আছিলে হ'বপাই কিন্তু তেতিয়া খেলি মেলি হৈ গ'ল যে মানুহখিনি ক'ত কি গ'ল ফায়াৰিং হৈ যাওঁতে ইমান ধৰিব পৰা নাই তাৰমানে কিমানজন আছিল আপোনালোকৰ লগত তেতিয়া দহজন আছিল দহজন একজেক্ট ক'ব নোৱাৰিম মানে আপোনাৰ দহজন আছিলে তেওঁলোকৰ মিক্স আছিলে আৰু কি ভাষাত কথা পাতিছিলে অসমীয়া নাগামিজ মোৰ জাষ্ট আগত আছিলে সি মানে অলপ দৌৰিছিলে মই জাষ্ট অলপ বেক হৈ গ'লোঁ শ্ল' হৈ গ'লোঁ সেইটো টাইমত সি ৰাস্তাটো পাৰ কৰিবৰ কাৰণে ইহঁতৰ লগত অলপ দৌৰিছিলে তেতিয়া চাৰে দহমান বাজিছিলে নাই নাই তেওঁলোকৰ মানে আৰ্মি ফালৰ পৰা প্ৰথম ফায়াৰ কৰা হৈছে নাই আমি পেলাই হাবি জাপি আছিলোঁ প্ৰায় দুঘণ্টা ধৰি হৈছিলে এতিয়ালৈকে আমি দুঘণ্টামান দুঘণ্টা তাতে সোমাই আছিলোঁ আৰ্মিটো গাড়ীখন কি হৈছে গাড়ীখন আহি থাকে মাজে মাজে আহি পেলাই চাই ফায়াৰিং কৰি থাকে যেনি তেনি তাৰপিছত তেনেকুৱাতে ইমানেই তাৰমানে ফায়াৰিং হৈছে ভয় খাইছোঁ বহুত যথেষ্ট ভয় খাইছোঁ তাৰপিছত ওচৰ পাওঁতে ক'লোঁ যে মোৰ এনেকুৱা কিডনেপ হোৱাহে তো মোক প্লিজ হেল্প কৰক আৰু এনেকৈ ক'লোঁ তাহাঁতি তেতিয়া ক'লে যে
কাপোৰ যি আছে সবখিনি আঁতৰাই পেলাই এইফালে আহা, জলদি আহা। এতিয়া কৈ পেলাই তাহাঁতি চেক কৰিলে, তাৰপিছত ৰেস্কিউ কৰিলে। কি কি কাপোৰ পিন্ধি আছিলোঁ? মোৰ জিন্স আৰু টি শ্বাৰ্টে আছিলে। আচ্ছা, আপোনালোক কালি পৰেশ বৰুৱাই এটা বিবৃতি দিছে যে পৰহি ৰাতি আপোনালোকক তিনিজনকে মুকলি কৰি দিছিলে বুলি, কোনোবা এখন গাঁৱৰ ৰাইজৰ হাতত গতাই দিছিলে বুলি, কথাখিনি কিমান হ'ব ছাৰ? এই বিষয়ে মই নাজানো দেই। আপোনালোকক মানে গতাই দিয়া নাছিলে নেকি কাৰো? নাই, আমিতো গৈ আছিলোঁ, ৰাস্তাইতো গৈ আছোঁ, তেওঁলোকৰ লগতে গৈ আছোঁ। পৰেশ বৰুৱাই কালি যিটো বিবৃতি দিছে তাত কৈছিলে যে আপোনালোকক গতাই দিছিলে গাঁৱৰ ৰাইজে। এইটো আমিতো নাজানিম ছাৰ, আমিতো গম পোৱা নাই, এতিয়া আপুনি ক'লতহে গম পাইছে। আপোনালোকৰ কোনোবা নগা মানুহৰ ঘৰত আছিলে নেকি? ভাত খাইছিলোঁ কিন্তু কাৰোবাৰ ঘৰত তেনেকৈ ঘৰত সোমাই খোৱা নাই। নগা মানুহৰ ঘৰত নাই থকা? ভাত খাইছোঁ, তেওঁলোকে ব্যৱস্থা কৰিছে, নগা নে কি একজুট গম নাপাওঁ। ঋতুলৈকে আপুনি যে কৈছে যে মানে মানে মই দেখা নাই, জাষ্ট মই তাক দুই এক ছেকেণ্ডৰ কাৰণে মই জপিৰ আগত দেখিছিলোঁ, তাৰপিছত মই একো দেখা নাই। মই হাবিত প্ৰায় দুঘণ্টা ধৰি ফায়াৰিং হৈছিলে, কোনোবা ইনজিয়ৰ্ড হৈছিলে নি মানুহ সিহঁতৰ কোনোবা? আপোনালোকক ভাত কিমান সময়ত খুৱাইছিলে পিছদিনা, মানে যিদিনা অপহৰণ কৰি লৈ গৈছিলে? আপোনালোকক কি কাৰণে অপহৰণ কৰিছে কিবা কৈছে নেকি? একো কোৱা নাই, কিবা ডিমাণ্ড দিয়া নে কিবা কৈছে? প্ৰথমতে আমি আসাম ৰাইফলছ, ইণ্ডিয়ান আৰ্মি, তাৰপৰা ONGC মেনেজমেণ্ট, তাৰপৰা নাগা পুলিচ সকলোকে বহুত ধন্যবাদ দিছোঁ। তেখেতসকলে বহুতখিনি কোঅপাৰেশ্যন কৰিছে আৰু তাৰমানে খুব হেৰি ফৰ্চফুলি তাৰমানে গোটেই হেৰিটো ইণ্ডিয়ান আৰ্মি তাত গোটেই লগাই দিছে জেগাটোত য'ত এইটো ঘটনা হৈছে। পুৰা অপাৰেশ্যন কৰা হৈছে, হেলিপেড নিছে, পুৰা হেৰি কৰিছে। তাৰপিছত বহুত ধন্যবাদ, ড্ৰোন ব্যৱহাৰ কৰিছে, ড্ৰোন ব্যৱহাৰ কৰিছে। তাৰপৰা তেওঁলোকক ধন্যবাদ তেওঁলোকে ৰেস্কিউ কৰাৰ কাৰণে। আৰু আমি হেৰি হপফুল যেন ঋতুৰ দাও ঘূৰি আহক সোনকালে, আৰু সেইটো আমি কামনা কৰোঁ। তেওঁলোকৰ তদন্তৰ যিখিনি কাম আছে সেইখিনি কৰিলেও তেওঁলোকে পাছত পৰিয়ালক যেতিয়া হেণ্ডঅভাৰ কৰে কৰিব আৰু। সেইটো মই ক'ব নোৱাৰিম। মইতো এতিয়া শিমলুগুৰিৰ পৰা আৰক্ষী আহিছে, এছ ডি পি অ' আহিছে, চি আই শিমলুগুৰি আহিছে, তেওঁলোকক দি দিম। নিৰুদ্দেশ হৈ আছে, তাৰ কাৰণে কিবা অভিযান চলি থকা হৈছে নেকি? সেইটো আমাৰ মানে ওপৰৱালা কৰ্তৃপক্ষই ক'ব।